ঘৰত কোনোবা আছেনে? অকণমান ওলাই আহিবচোন। কাক বিচাৰিছে? আমি আচলতে আপোনাৰ ওচৰলৈ ইনফৰমেশ্যন এটাৰ কাৰণে আহিছো। কওক, আপোনাৰ ইয়াত ডেভিড হৈকীয়া নামৰ মানুহজন ভাড়াত আছে নেকি? হৈকীয়াটো ঢুকাল, আজি কেইমাহমান আগতে তেওঁৰ পৰিবাৰ আৰু ল'ৰাজন ইয়াৰ পৰা গৈছে। তেওঁলোক এতিয়া ক'ত থাকে? নাই, মই নাজানো দেই। যোৱাৰ আগতে তেখেত ক'লৈ গৈছে? আপোনাৰ কিবা জনাই গৈছিল নেকি? নাই, একো কৈ যোৱা নাই। আপুনি ভালকৈ চিন্তা কৰি চাওকচোন। চাওক, মোৰ ঘৰত ভাড়াতীয়া আহে আৰু যায়, গুচি যোৱাৰ পিছত কোন ক'লৈ যায় সেইবোৰ মই নাজানো। ইয়াত থকালৈকে তেওঁলোকৰ লগত মোৰ এটা যোগাযোগ থাকে, কিন্তু তাৰ পিছত নাথাকে। অৱশ্যে দুই এজনৰ লগত কেতিয়াবা এটা যোগাযোগ থাকি যায়। পিছে শইকীয়াটো ইয়াত থাকোঁতে ঢুকাল, তেওঁলোকৰ লগত কোনো যোগাযোগ নাই, কিন্তু আপোনালোক ক'ত? হেল্ল' হেল্ল', ময়ূৰী দত্ত। হয়, মই ময়ূৰী দত্তই কৈছোঁ। মই অ'চি পাৰ্থপ্ৰতিম বেজবৰুৱাই কৈছোঁ। তুমি এবাৰ থানালৈ অহা কথা আছিল, নাহিলা যে? ছাৰ, মই অহাকালিলৈ যাম বুলি ভাবিছিলোঁ। আচলতে মোৰ মিষ্টাৰ ভূজেন লৈ গৈছিল, তেওঁ আজিহে আহি পালে, সেইকাৰণে ভাবিলোঁ মই কাইলৈ এপাক যাম। নাই নাই, তুমি এতিয়া এবাৰ থানালৈ আহাচোন। এতিয়াই? কিন্তু তাৰ কিবা বিশেষ কথা আছিল নেকি? বিশেষ কথা মানে মই তোমাক এবাৰ লগ পাবলগীয়া আছে, দেৰি নকৰিবা। অ'কে, ঠিক আছে। তোমালোক মানে শইকীয়াৰ গাঁৱৰ পৰাই আহিছা? হয় আংকেল। তেওঁলোক ক'লৈ যাব পাৰে বাৰু? চোৱা, মই তোমালোকক কৈছোঁৱেই, তেওঁলোকৰ লগত মোৰ কোনো যোগাযোগ নাই, আৰু যদি এড্ৰেছটো থাকিলেহেঁতেন মই নিশ্চয় দি দিলোহেঁতেন। তেওঁলোকক বিচাৰি নাপালে বৰ বিপদত পৰিম এতিয়া। ৰ'বাচোন, তোমালোকতো আগতে কেতিয়াও তেওঁক বিচাৰি মই ইয়ালৈকে অহা দেখা নাই। আচলতে অংকল, ইমান দিনে বৌক বিচাৰি আহিবলগীয়া হোৱা নাছিল, উপায় নোহোৱাতহে আজি আহিছোঁ। মানে তেওঁৰ ককায়েকৰ গাটো বৰ এটা ভাল নহয়, অৱস্থাটো খুবেই বেয়া, সেইকাৰণে খবৰটো জনাবলৈকে আমাক কৈছে। অঁ, হয় নেকি? তেওঁৰ ফোন নাম্বাৰটো আছে নেকি আপোনাৰ ওচৰত? মনত পেলাওকচোন, ক'ৰবাত কিজানি ডায়েৰী চায়েৰীত লিখি থোৱা আছে। নাই, কিন্তু এটা ঠাইত বিচাৰিলে হয়তো পোৱা যাব পাৰে। ক'ত? থানাত। থানা? অঁ, মানে সেই ভাড়াতীয়া নতুনকৈ আহিলে ফৰ্ম এখন ফিল আপ কৰিবলৈ, এতিয়া যদি থানাত ৰেকৰ্ডটো ভালকৈ ৰাখিছে তেতিয়াহ'লে পাবা। কিন্তু অংকল, আমি থানাত নম্বৰটো বিচাৰিলে আমাক নিদিব, আপুনি যদি বেয়া নাপায় এবাৰ ফোন কৰি দিব নেকি? এইখিনি আমাক হেল্প কৰক আৰু। চাওঁচোন বাৰু, থানাৰ হাবিলদাৰলৈকে ফোন এটা কৰোঁ, এতিয়া যদি তেওঁ সহায় কৰে তেতিয়াহ'লে পাবা, আৰু নহ'লে কিন্তু মোৰ উপায় নাই। হ'ব অংকল, আপুনি চাওকচোন। প্ৰথম কথা, তোমাৰ দেউতাৰ হত্যাৰ কেছটোত এই থানাত আকৌ এখন এফআইআৰ লিখা, যিহেতু তোমালোক ইয়াতেই থাকা, আৰু তেতিয়া মোৰো ইয়াৰ পৰাই কেছটো ইনভেষ্টিগেশ্যন কৰিবলৈ সুবিধা হ'ব। ঠিক আছে ছাৰ। আৰু দ্বিতীয় কথাটো হ'ল, তোমাৰ দেউতাক কোনে হত্যা কৰিছিলে সেই মানুহজনৰ নামটো গম পোৱা গৈছে? তোমালোকৰ ভাগ্য ভাল আছিল কাৰণে দেৱেন শইকীয়া পত্নীৰ ফোন নাম্বাৰটো পালা, লোৱা, লিখি লোৱা। আংকল, আপুনিয়ে ফোন এটা কৰক। নাই, মই নকৰোঁ, তোমালোকে কৰা। নহয় খুৰা, মানে আমি এতিয়াই তেওঁক ফোন কৰি ককায়েকৰ কথাটো ক'লে বৌয়ে মনত দুখ পাব পাৰে, গতিকে আপুনি ফোন এটা কৰি তেওঁ ক'ত আছে খবৰটো লওক। মানে আমাক গাঁৱৰ পৰা কৈ পঠাইছে যে এতিয়াই বৌক একো ক'ব নালাগে, হঠাৎ ফোনত খবৰটো পালে তেওঁ অস্থিৰ হৈ পৰিব পাৰে। হয় দিয়া, কথাটো শুনি বেয়াই লাগিছে, মানে ককায়েকৰ গাৰ অৱস্থা একেবাৰে বেয়া ন? হয় হয় অংকল, সময় একেবাৰে কম, আপুনি ফোনটো কৰক। ঠিক আছে। মই নেওগে ক'লোঁ, তোমালোকে যে আগতে মোৰ ঘৰতে ভাড়া আছিলা, মনত আছেনে? হয় দাদা, আছে, ভালনে আপোনাৰ?
আছো দিয়া, তোমাৰ কেনে? আছো আৰু জেনে তেনে। মানে তোমালোক এতিয়া ক'ত আছা? গুৱাহাটীতে নে? গুৱাহাটীতে দাদা। গুৱাহাটীত, গুৱাহাটীত কোনখিনি? আপোনালোকৰ ঘৰৰ পৰা অকণমান আগলে ৰূপকুঁৱৰ পথ, হাউচ নাম্বাৰ 5। আহিবা মাজে মাজে আমাৰ ঘৰৰ ফালে ফুৰিবলৈ। মানে আজি বৰকৈ মনত পৰিলে বুজিছা, সেইকাৰণে ফোন এটাকে কৰিলো। ঠিকেই কৰিলে দাদা, যাম বাৰু। ঠিক আছে বাৰু, হ'ব দিয়া। হা, হ'ব দিয়ক, ৰাখিছো বাৰু। ৰূপকুঁৱৰ পথ, হাউচ নাম্বাৰ 5। লোৱা, ফোন নাম্বাৰটো লিখি লোৱা। মানুহ পৰিস্থিতিৰ দাস, কিন্তু জেঠাই, মই অন্তৰৰ পৰা আপোনাক কেতিয়াও বেয়া পোৱা নাই, কাৰণ আপুনি ভুল কৰা নাছিল, বৰ্ণৱে ভুল কৰিছিল। ভণ্টিৰ দুখবোৰ দেখি মোৰ সঁচাকৈ বেয়া লাগিছিল জেঠাই, সেইকাৰণে মই আপোনাক তেনেকৈ কৈছিলোঁ। পাৰিলে মোক ক্ষমা কৰি দিব। মই এতিয়া সকলোবোৰ কথাই বুজি পাইছোঁ ময়ূৰী, মই আৰু সেইবোৰ ধৰি থকা নাই, দোষ মোৰো আছিল, মই পুনৰ সেই ভুল নকৰোঁ। তুমি কিন্তু সেইবোৰ ভাবি নহাকৈ থাকিলেহে মই বেয়া পাম। আচলতে কোনে ভুল কৰিছিল, কোনে শুদ্ধ কৰিছিল, এতিয়া সকলোবোৰ জল জল পনপন। মইতো মোৰ নিজৰ মানুহজনকে চিনি নাপালোঁ। বাৰু সেইবোৰ বাদ দিয়া, অচিন্ত আহিছেনে? তেওঁ বৰ্ণৱৰ লগত ক'ৰবালৈ গৈছে, তাকো ইয়ালৈকে মাতা। বৰ ভাল লাগিল দিয়া তোমালোকে যে খবৰটো পাই আহিলা। এনেকৈ বুজাবুজি আৰু এৰা ধৰাইহে সম্পৰ্ক মজবুত কৰে।
আপোনালোক তাৰমানে ইয়াৰ পৰা যোৱাই নাই। মই আপোনালোকক কিমান কওঁ, ভালে ভালে আপোনালোক ইয়াৰ পৰা যাব নে মই পুলিচ মাৰিব লাগিব? চাওক বাইদেউ, আপুনি এবাৰ আমাৰ কথা শুনকচোন। আমি বহুত বেছি প্ৰয়োজনতহে আপোনাৰ ওচৰলৈ আহিছোঁ। মই আপোনাক কিমান কম যে এইখন দেবেন শইকীয়াৰ ঘৰ নহয় বুলি। বাইদেউ, আপুনি আমাৰ কথাটো এবাৰ শুনিব নোৱাৰে? আমি ভোগজানৰ পৰা আহিছোঁ। আপোনালোকৰোতো ঘৰ ভোগজান। আপুনি ভবাৰ দৰে আমি বেয়া মানুহ নহয়। কি কথা আছে সোনকালে কওক। তাৰমানে আপুনি দেবেন শইকীয়াৰ পত্নী হয়? চাওক, আপুনি আমাক দেখি কিয় এনেকুৱা কৰিছে, কিয় ভয় খাইছে মই নাজানো, কিন্তু আমি আপোনাৰ ওচৰলৈ ভাল উদ্দেশ্য লৈ আহিছো। আমাক অকণমান সময় দিয়ক। আচলতে আমি জানিবলৈ পাইছো যে কিছুদিন আগতে আপোনাৰ স্বামী ঢুকাল। মই আচলতে ভোগজানৰ মাধৱ দত্তৰ জোঁৱাই। মাধৱ দত্ত? হয়, মই তেওঁৰ সৰু ছোৱালী অৰুন্ধতীক বিয়া কৰাইছো আৰু অচিন্তই তেওঁৰ ডাঙৰ ছোৱালী ময়ূৰীক বিয়া কৰাইছে। আমি আজি আপোনাৰ ওচৰলৈ এইকাৰণে আহিছো যে আমি জনা মতে মোৰ শহুৰ দেউতাৰ লগত আপোনাৰ স্বামীৰ ভাল সম্পৰ্ক আছে, আৰু অকল ভাল সম্পৰ্কই নহয়, তেওঁলোক ভাল বন্ধুও আছে। কিন্তু এটা সময়ৰ পাছত আপোনাৰ স্বামীয়ে মোৰ শহুৰ দেউতাৰ পৰা আঁতৰি ফুৰিছে। এই বিষয়ে আপুনি আমাক কিবা জনাব পাৰিব নেকি? মোৰ শহুৰ দেউতাই তেওঁ বহুদিনলৈ বিচাৰি ফুৰিছে, আৰু এই কথাখিনি আমি এইকাৰণে জানিব খুজিছোঁ যে আপোনাৰ তাৰমানে আপোনালোকেই মোৰ স্বামীক হত্যা কৰিছে। আপোনালোকৰ কাৰণেই মোৰ মানুহজনৰ মৃত্যু হৈছে। স্বামী মৰাৰ পিছতো আপোনালোকে মোক শান্তিত থাকিবলৈ দিয়া নাই। মই আপোনালোকক হাত চুৰ কৰিছোঁ, মোক শান্তিত থাকিবলৈ দিয়ক। মোক আৰু মোৰ ল'ৰাটোক নামাৰিব, আমি জীয়াই থাকিব বিচাৰোঁ। আমাক জীয়াই থাকিবলৈ দিয়ক। আপুনি আমাক ভুল বুজিছে। আপোনাক আকৌ আমি কিয় মাৰিম? যাওক যাওক, এতিয়াই আপোনালোক ইয়াৰ পৰা যাওক। মই আপোনালোকৰ আগত হাত জোৰ কৰিছোঁ, আমি এই চহৰ এৰি গুচি যাম। আমি আপোনালোকক একো অসুবিধা নিদিওঁ, আমি নিৰ্দোষী। আমাক শান্তিত থাকিবলৈ দিয়ক। যাওক। মানুহগৰাকীক লগ পাই আপোনালোকে কি গম পালে কওকচোন? এনেকৈ মনে মনে থাকিলে মই কেনেকৈ জানিম বাৰু? মানুহগৰাকীয়ে আমাক কথাখিনি ক'ব খোজা নাই। আচলতে তেওঁ আমাক বিশ্বাসত ল'ব পৰা নাই। মই কথাখিনি সুধিবলৈ নাপালোঁ, তাৰ আগতে তেওঁ ভয় কৰি আমাক ঘৰৰ পৰা উলিয়াই পঠিয়ালে। নাই নাই প্ৰণৱ, মানুহগৰাকীৰ লগত নিশ্চয় কিবা সাংঘাতিক ঘটনা ঘটিছে, আৰু তেওঁ আমাক বেলেগ কোনোবা বুলি সন্দেহ কৰিছে, সেইকাৰণে আমালৈ ভয় কৰিছে। আপুনি ঠিকেই কৈছে বিন্দু, নিশ্চয় তেখেতৰ লগত আমাৰ দৰে কিবা ডাঙৰ ঘটনা ঘটিবই লাগিব, নহ'লে তেওঁ এনেকৈ নিজৰ ঘৰখন নিজৰ গাঁওখনলৈ নোযোৱাকৈ থাকিব পাৰেনে? চেহ, ইমান কষ্টৰে মানুহগৰাকীক বিচাৰি উলিয়াব, এতিয়া তেওঁ মুখ খুলি একো নকলে বৰ বিপদ হ'ব। ময়ো তাকে ভাবিছোঁ, মানুহগৰাকীৰ লগত সহজকৈ কথা পাতি আমাৰ পৰিচয় দিবলৈ নাপালোঁ, এতিয়া কি কৰা যায়? মোৰ মতে জোৰ কৰি আমি মানুহগৰাকীৰ পৰা কথা উলিয়াবলৈ চেষ্টা কৰাতকৈ তেওঁৰ সমস্যাটো ক'ত আমি সেইটো বিচাৰি উলিয়াব লাগে। আপুনি ঠিকেই কৈছে বিন্দু, মই মানুহগৰাকীৰ ওচৰলৈ যাম। তুমি? মোৰ বিশ্বাস আছে মই তেওঁৰ পৰা কথাখিনি উলিয়াব পাৰিম। ঠিকেই ভাবিছে অৰুন্ধতী, মহিলা এগৰাকী গ'লে তেওঁ হয়তো আজিৰ দৰে ভয় নকৰিবও পাৰে। তুমি এবাৰ তেওঁৰ ওচৰলৈ যোৱাটো ভাল হ'ব। হয় বিন্দু, মই কথা পাতিম। মই তোমাক লৈ যাব পাৰিম। ঠিক আছে, মই ৰাতিপুৱাই যাম। তেন্তে অৰুন্ধতী, তুমি ময়ূৰীক মাতি দিয়া, আমি যাওঁ, ৰাতিও বহুত হ'ল। ঠিক আছে বিন্দু, মাতি দিওঁ। আপুনি নালাগে দিয়ক, আজি আপোনালোক ইয়াতে থাকক, নিজৰ ঘৰ বুলিয়ে ভাবক। আপুনি ইয়াত থাকিলে একো অসুবিধা নাপায়, আৰু আজি আপোনালোক ইয়াত থাকিলে জেঠাইও ভাল পাব। কিন্তু বিন্দু, তেখেতে ইমানকৈ কৈছে, থাকক দিয়ক।